নমস্কাৰ বন্ধুসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। ইতিমধ্যে অসম পুলিচ এছ আইৰ এক্সাম ডেট আউট হৈছে। 22 নৱেম্বৰ 2020-ত ইয়াৰ এক্সাম অনুষ্ঠিত হ'ব আৰু ইয়াৰ এই এক্সামটোৰ চিলেবাছ সম্পূৰ্ণৰূপে কভাৰ কৰি এখন ই বুক লঞ্চ কৰা হৈছে, যিখনত 8000 প্ৰশ্ন উত্তৰ আপোনালোকে পাব। অসম পুলিচ এছ আইৰ কাৰণে যথেষ্ট হেল্পফুল হ'ব, বিশেষকৈ জি কে ছেকশ্যনটোৰ কাৰণে। আৰু ইয়াতে চাওক, এই কিতাপখন মাথো এছ আই বুলিয়ে নহয়, আগন্তুক যিমানবোৰ গ্ৰেড থ্ৰী এক্সাম হ'ব বা গ্ৰেড ফ'ৰ এক্সাম হ'ব এইবিলাকৰ কাৰণেও হেল্পফুল হ'ব। অসম ফৰেষ্ট বা ডি এছ চি, ডি ই চি টি অন্যান্য এক্সামৰ কাৰণেও আপোনালোকে এইখন চাই ল'ব পাৰিব। ইয়াতে অসম জি কে ইংৰাজীত 1050টা প্ৰশ্ন উত্তৰ পাব আৰু অসম জি কে অসমীয়াত পাব 2100 প্ৰশ্ন, আৰু ইণ্ডিয়ান হিষ্ট্ৰী, ইণ্ডিয়ান ইকনমি তেনেকুৱা ধৰণৰ প্ৰশ্নবিলাক ইংৰাজীত আছে 4000 প্ৰশ্ন উত্তৰ আছে। ইংলিছ গ্ৰামাৰ আৰু কম্প্ৰিহেনশ্যনৰ আছে 500 প্ৰশ্ন উত্তৰ, আৰু লাষ্ট ইয়াৰৰ 5খন পেপাৰ গ্ৰেড থ্ৰী এক্সামৰ, য'ত 500ৰ ওপৰত প্ৰশ্ন আছে। ৰিজনিং, মেথছ, ইংলিছ, অসম সাহিত্য সকলো প্ৰশ্ন উত্তৰ ইয়াতে লাভ কৰিব। তো আপোনালোকে এইখন কিতাপ যদি কিনে, মুঠ 600 পেজ আছে এই কিতাপখনত আৰু 8000 প্ৰশ্ন উত্তৰ আছে। তো আজিৰ কাৰণে এই কিতাপখনৰ প্ৰাইচটো 95 কৰি দিয়া হৈছে। অৰিজিনেল 125 ৰাখিছিলোঁ, তো আজি যদি আপোনালোকে কিনে 95তে এইখন কিনিব পাৰিব। তো সোনকালে ডিছক্ৰিপশ্যনৰ লিংকৰ পৰা কিনি লওক, অথবা যদি আপোনালোকে ইনষ্টা মোজো অৰ্থাৎ আমাৰ এই ষ্টোৰৰ পৰা, ৱেবছাইটৰ পৰা ডাইৰেক্ট কিনাত অসুবিধা হয় তেনেহ'লে আমাক হোৱাটছএপ কৰিব পাৰে। হোৱাটছএপ কৰিলে গুগল পে' বা ফোনপে' বা পে'টিএম যদি আছে তেতিয়াহ'লেহে আমি সেইখন আপোনালোকক প্ৰভাইড কৰিব পাৰিম। তো নিশ্চয় আপোনালোকে গম পাইছে, লগতে অসম পুলিচৰ এছ আইৰ নোটিচখন যদি এতিয়ালৈকে আপোনালোকে দেখা নাই তেনেহ'লে মই সেইখন আপোনালোকক দেখুৱাই লওঁ। এইখন নোটিচ, এইখন আজিৰ বাতৰি কাকতত প্ৰকাশ পাইছে। তো ইয়াতে চাওক, 22 নৱেম্বৰ 2020-ত এক্সাম ডেট ফিক্স কৰা হৈছে আৰু 16 নৱেম্বৰৰ পৰা আপোনালোকে ইয়াৰ এডমিট কাৰ্ডবিলাক লাভ কৰিব। তো ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে ই বুকখন সোনকালে আপোনালোকে কিনি লওক, পঢ়াত যথেষ্টখিনি হেল্প হ'ব। ধন্যবাদ।